মই অংকুৰে আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আৰু যিহেতু অম্বুবাচী মেলা চলি আছে মা কামাখ্যা ধামত, অগণন ভক্তৰ ভিৰ পৰিলক্ষিত হৈছে। দেশ বিদেশৰ বহু সাধু সন্ন্যাসীৰ আগমন দেখিবলৈ পোৱা গৈছে। সমান্তৰালকৈ আপোনালোকক আজি জনাব বিচাৰিছোঁ, যিসকল ব্যৱসায়ী আছে, কামাখ্যা মন্দিৰৰ সমীপত যিবিলাক ব্যৱসায়ী আছে, ধূপ দ্বীপ নৈবেদ্য বিক্ৰী কৰা অৰ্থাৎ প্ৰসাদ বিক্ৰী কৰা যিসকল ব্যৱসায়ী আছে, তেওঁলোকৰ সৈতে কথা পাতিম। আচলতে তেওঁলোকৰ বহুখিনি অভিজ্ঞতা আছে, দেশ বিদেশৰ বহু ভক্তৰ সৈতে তেওঁলোকে লগ পাইছে। তেওঁলোকে আচলতে যিসকল বাহিৰৰ পৰা আহে ভক্তসকল, তেওঁলোকে সাধাৰণতে কি বিচাৰে আহি ইয়াত, তেওঁলোকৰ সৈতে মই কিছু কথা পাতিম, আপোনালোকক জনোৱাৰ আজি চেষ্টা কৰিম। এই আছে অলপ মোটামুটি, আগৰ নিচিনা নাই আৰু। মানুহ বহুত হৈছে, একদম মানুহ বহুত কষ্ট হৈ আছে মানুহবিলাক আহিবৰ কাৰণে। মোৰ ইয়াতে 12 বছৰ হ'ল। এই সাধুবিলাকেতো ধুতি, তাৰপিছত উগ্ৰাত অটো, তাৰপিছত আমাৰ যিমান অসমত যিমান ৰাইজৰ মানুহ আছে এইবিলাক প্ৰসাদ বিচাৰে। বহুত ভক্তবৃন্দ আহে, ইয়াতে আৰাধনা হয়। ৰাতি সন্ধ্যাবেলা আহিলে ইয়াতে ঢাক ঢোল বাজি থাকে আৰু। কামাখ্যা মাৰ মূৰ্তিটো এইটো বেছি বিচাৰে আৰু, যিহেতু মা কামাখ্যা মূৰ্তিটো নহ'লে মানুহগিলাৰ মনটো বেয়া হৈ যায়। তো আগত আমি যেনে ৰেগুলাৰ পাই থাকোঁ এনেকুৱাই চলিব। এতিয়া মেলাৰ কাৰণে অলপ ছিষ্টেমটো বেলেগ হৈছে, বাৰু একো অসুবিধা নাই। মানুহ ভাল হ'লে আমাৰে ভাল হ'ব। ব্যৱসায় ইমান ডাঙৰ আছিল, আমাৰ কালি দোকানে বন্ধ আছিল, ইমান ভিৰ হ'লে জাগা অলপ কম আছে তাতে। কালিতো বন্ধই আছিল। কালি এনে আমাৰ বেপাৰ যেতিয়া শুরু হ'ব 26 তারিখের পাছতে। আপনার বাইরের মানুষ আইলে কাঁচা পিতলের মূর্তি, মায়ের মূর্তি বেশিরভাগে যায়, হ্যাঁ না, মা কামাখ্যা। এই মা কামাখ্যা মূর্তি একটু বেশিরভাগ সেলিং হয়, বেশিরভাগে মেলাতে একটু সেলিং হয়। এটা তো 12 মাসে আছে মায়ের মূর্তি। বিক্রি এবার সিমান এটা ঠিক নহয়, ভাল হওয়া নাই বিক্রি, বেপার সিমান এটা ভাল হওয়া নাই। মানুষের ভিড় বেশি হয়েছে, মানে ভক্তর বহুত ভক্ত আইছে। ভক্তৰ ভিৰৰ কাৰণে তাৰ মানে দোকান বন্ধ কৰিব লগা অৱস্থা হৈ গৈছে। সাধাৰণতে বেয়া নহয়, এনে সাধাৰণতে বেয়া নহয়, ভালে হয়, কিন্তু মেলা বুলি এইবাৰ ভক্ত বেছি হোৱাৰ কাৰণে দোকান পোহৰ মানে বন্ধ কৰিব লগা অৱস্থা এনেকুৱা হৈ গৈছে। তাৰমানে এই বস্তুবিলাক আনিছোঁ যদিও হিচাপত, কিন্তু তেনেকৈ হেৰি হোৱা নাই আৰু, ৰৈ থাকিব দিয়া নাই আৰু। জাম ভিৰ লাগি যায়, জাম লাগি যায় তাৰমানে। সেইকাৰণে মানুহখিনিক ৰ'ব দিয়া নাই, ভিৰ হ'ব দিয়া নাই। প্ৰশাসনৰ পৰাও বহুত হেৰি আছে। মেলাৰ পিছত সেইটো আৰু মা কামাখ্যাই জানিব কেনেকুৱা বেপাৰ হয়, কি হয়। মেলাটো যোৱাৰ পিছত গম পোৱা যাব আৰু। প্ৰিয় দৰ্শক, এইদৰে আপোনালোকক দেখুৱালোঁ মা কামাখ্যা ধামৰ সমীপৰ যিখিনি ব্যৱসায় আছে তেওঁলোকৰ সৈতে মই কথা পাতিলোঁ। আচলতে যিসকল দেশ বিদেশৰ ভক্ত আহে তেওঁলোকে সাধাৰণতে মা কামাখ্যাৰ মূৰ্তিভাগ তেওঁলোকে বিচাৰে বুলি উল্লেখ কৰিছে। বেছিভাগেই মা কামাখ্যাৰ মূৰ্তিভাগ বিচাৰে আৰু বহুতেই এইদৰে তেওঁলোকে লগ পাইছে। বহু বছৰ বছৰ ধৰি এইদৰে তেওঁলোকে এই ব্যৱসায়ৰ সৈতে জড়িত, তেওঁলোকৰ সৈতে কথা পাতিলোঁ। বহুতে 12 বছৰ, বহুতে 30 বছৰ এই ধৰণে তেওঁলোকে ইয়াতে কাম কৰি আছে। তেওঁলোকৰ যিহেতু বহুখিনি অভিজ্ঞতা আছে, সেইবাবে তেওঁলোকৰ সৈতে আজি কথা পাতি যিসকল বাহিৰৰ ভক্ত আছে তেওঁলোকৰ কথা জনাৰ চেষ্টা কৰিলোঁ। আৰু বয়ংকুৰে এই বহুতত আপোনালোকৰ মাজৰ পৰা বিদায় লৈছোঁ। ধন্যবাদ।